संगीत आरंभ हो जनगण मन अधिनायक जय है भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा महावीर उत्कल बंगा विंध हिमाचल यमुना गंगा उच्चल जलधि तरंगा तब शुभ नाम जागे तब शुभ आशीष मागे बाहे तब जय गाथा जनगण मंगल दायक जय है भारत भाग्य विधाता স্বাধীনতা দিবসৰ প্ৰসংগিতা প্ৰসংগতা সম্পৰ্কে দুআষাৰ বক্তব্য আগবঢ়াবলৈ অনুৰোধ জনাইছো। মাননীয় আজি এই পতাকাস্থলীত উপস্থিত থকা মোৰ উচ্চতা আৰু উচ্চ আকাৰ গোটেই শিক্ষক শিক্ষয়িত্ৰীৰ লগতে যিহেতু আধাৰ তাৰ লগতে আমাৰ বিভিন্ন ঠাইৰ পৰা অহা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আজি সকলোৱে গম পাইছা যে আজিৰ দিনটো স্বাধীনতা দিৱস আৰু এই দিনটো সংঘাত হ'ল 77 সংখ্যক তাৰমানে ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আজি 77 বছৰ সম্পূৰ্ণ হ'ল। কিন্তু আজিৰ এই দিনটো আমি কিয় পালন কৰিব লগা হয়, আমি কিয় পালন কৰোঁ, স্মৰণ কিয় কৰোঁ, আমি সেইদিনা এটা পঞ্চ সংকল্প লৈছোঁ। তাত এটা বাক্য আছিল যে আমি দাসত্বৰ পৰা মুকলি হোৱাটো অনুভৱ কৰিব লাগে। প্ৰত্যেকজন অনুভৱ হয় যে আমি দাসত্বত নাই। দাসত্বটো কি? আমাৰ গোটেই ভাৰতবৰ্ষ বিভিন্ন ৰজাঘৰীয় বংশধৰসকলে শাসন কৰি কৰি আহি শেষত ব্ৰিটিছসকলে শাসন কৰিলে আৰু এই ব্ৰিটিছসকলে শাসন কৰাৰ সময়ত ভাৰতৰ বহুত অত্যাচাৰিত আছে, নিজৰ অধিকাৰ পোৱা নাই। ভাইটিৰ জীৱনৰ সাঁতৰণি সপোন সংগৰ গাভৰু পথাৰত দেউতাৰ হাঁহ হুমুনিয়া ঋণৰ বোজাত পোত গৈ মাটি ৰাণু চহে কেনেকৈ স্বাধীনতা দুৰ্গতি নাকিনী দুৰ্গাৰ দেশত নৰ পিশাচৰ হাতত ভুলুণ্ঠিত ধনীজনীৰ বেদনা ক্লিষ্ট মুখলৈ চাওঁনো কি হাঁহেৰে বাহিৰত এজাক ভোকাতুৰ তিতামুৰীয়া শিশুৰ আৰ্তনাদ ভিতৰত হৃদয়হীনতাৰ চৰম সুখৰ ৰাজভোগ স্বাধীনতা এমুঠি সুখকৰ নিষ্ঠুৰ হাতৰত